নমস্কাৰ আজি আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা মই নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই সুজি লাড্ডু। মই এই লাড্ডু কেনেকৈ বনাম সকলোখিনি মই দেখুৱাম। আপোনালোকে এই লাড্ডু মই যেনেকৈ বনাম আপোনালোকে কেজনী এনেকৈ গেৰেণ্টি দি ক'ব পাৰিম আপোনালোকে এনেকৈ কেতিয়াও বনাই খোৱা নাই। মই যেনেকৈ বনাইছোঁ আপোনালোকে সেনেকৈ বনাই ঘৰত খাবৰ কাৰণে চেষ্টা কৰিব আৰু খায়ো খুব ভাল লাগে। আহকচোন মই আজি ৰেচিপিটো কেনেকৈ বনাওঁ সকলোখিনি আপোনালোকক দেখুৱাওঁ। সুজি লাড্ডু বনাবৰ কাৰণে মই এনেকৈ 1 কাপ মই সুজি লৈ লৈছোঁ। এনেকৈ কৰি মই এনেকুৱা মিহি সুজিটো লৈ লৈছোঁ। আপোনালোকে যেনেকুৱা ইচ্ছা সুজি আপোনালোকে ল'ব পাৰিব। এতিয়া মই এই সুজিখিনি ইয়াত চৰিয়াত মই দি লৈছোঁ। সুজিৰ লগত সানিবৰ কাৰণে মই গাখীৰ লৈ লৈছোঁ। এনেকৈ ঠাণ্ডা গাখীৰ মই এতিয়া ইয়াত অকণ দিম আৰু সুজিখিনি মই ধুনীয়াকৈ সানি ল'ম। এনেকৈ কৰি মই সুজিখিনি ধুনীয়াকৈ সানি ল'ম। এই সুজিৰ লগত দিবৰ কাৰণে মই গাখীৰৰ সৰ লৈ লৈছোঁ। যিটো গাখীৰ গৰম কৰি থোৱাৰ পিছত ঠাণ্ডা হ'লে সৰ বহে, এই সৰখিনি মই এতিয়া ইয়াত দি লৈছোঁ। মই এই সৰখিনি ইয়াৰ লগত সানি ল'ম। এতিয়া মই এই গাখীৰৰ সৰখিনি ইয়াত ধুনীয়াকৈ সানি লৈছোঁ। এনেকৈ কৰি মই গোটেইখিনি সানি ল'লোঁ আৰু এইখিনি এনেকুৱা হিচাপত ৰাখিব লাগিব, কাৰণ 10 মিনিটৰ কাৰণে মই যিহেতু এইখিনি ৰাখিম, ৰাখিলে ডাঠকৈ মাৰিলে তেতিয়া বস্তুখিনি আকৌ 10 মিনিটৰ পিছত আকৌ ডাঠ হৈ যাব। এইটো কাৰণে এনেকুৱা কোমলকৈ মই মাৰি লৈছোঁ। এইখিনি মই 10 মিনিটৰ কাৰণে ৰেষ্টত ৰাখি দিম। 10 মিনিটৰ পিছত মই আহি আপোনালোকক দেখুৱালোঁ। এনেকৈ মোৰ এই চুজিখিনি ধুনীয়া কোমল হৈছে। মই ইয়াত অকণমান এতিয়া ঘিউ দি ভালকৈ সানি ল'ম। এনেকৈ কৰি মই ঘিউ দি ধুনীয়াকৈ সানি ল'ম যাতে বস্তুখিনি লাগি নধৰে। এতিয়া মই ইয়াক 2-3 ভাগ কৰি ল'ম। এনেকৈ কৰি মই 3 ভাগ কৰি ল'লোঁ আৰু মই এইখিনি ৰুটিৰ নিচিনা বেলি ল'ম। এই বস্তুখিনি বেলিবৰ কাৰণে মই এনেকৈ লৈ ল'লোঁ বেলনি, তাত মই অকণমান ঘিউ সানি ল'ম। আৰু ইয়াতো মই অকণমান ঘিউ সানি দিম যাতে লাগি নধৰে বেলোতে। এতিয়া মই এইখিনি বেলি ল'ম ৰুটিৰ নিচিনা। এনেকৈ কৰি মই বেলি ল'লোঁ। এনেকৈ হিচাপত মই ৰাখিছোঁ। এইখিনি মই এক্সট্ৰাকৈ থৈ দিম আৰু বাকী দুটা মই ধুনীয়াকৈ বেলি ল'ম। ভাজিবৰ কাৰণে মই এনেকৈ এখন টাৱা লৈ ল'লোঁ। টাৱা মোৰ গৰম হৈ গৈছে। মই এতিয়া ইয়াত এটা এটাকৈ এই চুজিৰ ৰুটিকেইটা ভাজি ল'ম। গেছৰ জুই মই কমকৈ দি মই এইকেইটা ভাজি ল'ম। এনেকৈ মই ভাজি ল'লোঁ। ইয়াৰ ওপৰত মই এতিয়া ঘিউ দিম। ঘিউ দি মই এইখিনি ধুনীয়াকৈ আকৌ ভাজি ল'ম আৰু এইটো ধুনীয়াকৈ ভিতৰত ঘিউ সোমাই যায়, তাৰ কাৰণে মই এনেকৈ কাটা চামুচ দি ফুটা কৰি দি আছোঁ। এনেকৈ কৰি মই ৰুটিটো ভাজি ল'লোঁ। মই এইটো এতিয়া থৈ দিম আৰু মই গোটেই ৰুটিকেইটা সম্পূৰ্ণ ভাজি ল'ম। এতিয়া মই এনেকৈ গোটেই ৰুটিকেইটা সম্পূৰ্ণ ভাজি ল'লোঁ। এইখিনি মই এতিয়া থৈ দিম। এইখিনি ঠাণ্ডা কৰি মই পেষ্ট কৰি ল'ম। লাড্ডুটো আৰু টেষ্টি হোৱাৰ কাৰণে মই এফালে ড্ৰাই ফ্ৰুট লৈ লৈছোঁ, এফালে পিষ্টা লৈ লৈছোঁ, এফালে আলমণ্ডছ বাদাম লৈ লৈছোঁ আৰু এফালে কাজু বাদাম লৈ লৈছোঁ। মই এইখিনি এতিয়া ভাজি ল'ম। এইখিনি ভাজিবৰ কাৰণে মই এটা সৰু চৰিয়া কেৰাহী লৈ লৈছোঁ। মই ইয়াত এতিয়া 2 চামুচ ঘিউ দিম। এইখিনি মই ইয়াত ঢালি দি অকণমান সময় এইখিনি ভাজি ল'ম। গেছৰ জুই কম কৰি দিম কাৰণ এইখিনি নজ্বলিবৰ কাৰণে। আৰু মোৰ এইখিনি ভজা হৈ গ'ল। অকণমান সময় মই খালি ভাজিছোঁ। এইখিনি এতিয়া মই নমাই দিম। এই মোৰ ৰুটিকেইটা ঠাণ্ডা হৈ গৈছে। মই এতিয়া এইখিনি অকণকৈ ভাঙি মই মিক্সি জাৰত দি মই এইখিনি পেষ্ট কৰি ল'ম।
এতিয়া মই এনেকে মিক্সিত পেষ্ট কৰি ললো কি এনেকে হৈছে এনেকে ৰাখিব লাগিব এনেকুৱা হিচাপত এতিয়া মই ইয়াত দি আছো আধা চামুচ এলাইচিৰ গুড়ি আৰু এফালে মই চেনি মই পাউডাৰ কৰি লৈছিলো 1 কাপ এখিনি মই এতিয়া ইয়াত দি দিছো আপোনালোকে মিঠা যিমান আপোনালোকৰ পছন্দ হয় হিমানখিনি আপোনালোকে দিব মই ইয়াত 1 কাপ গুড়া কৰি লৈছো এই লাড্ডুটো আৰু সোৱাদ হ'বৰ কাৰণে টেষ্টি হ'বৰ কাৰণে মই এফালে নাৰিকলৰ গুড়ি লৈ লৈছো শুকান নাৰিকলৰ গুড়ি আধা কাপ মই এখিনি ইয়াত দি আছো আৰু যে মই এখিনি ড্ৰাই ফ্ৰুটখিনি ভাজি লৈছিলো মই এতিয়া এখিনি ইয়াত দি দিম এখিনি এতিয়া মই ভালকে সানি লম এনেকৈ কৰি মই ধুনীয়াকৈ সানি ল'লোঁ আৰু ইয়াত যদি আপোনালোকৰ ঘিউ কম হয় বুলি ভাবে আপোনালোকে আকৌ ঘিউ দি ল'ব পাৰিব মই এতিয়া লাডুকেইটা বনাই আপোনালোকক দেখুৱাই আছোঁ এনেকৈ কৰি মই লাডুকেইটা বনাই ল'ম আৰু মোৰ এই ৰেচিপিটো আপোনালোকে যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু মোৰ এই চেনেলটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব মই এনেকৈ এতিয়া লাডুটো বনাই ল'লোঁ আৰু এটা বনাই আপোনালোকক দেখুৱাই আছোঁ এনেকৈ কৰি সম্পূৰ্ণ মই এই লাডুকেইটা বনাই ল'লোঁ আৰু আপোনালোকক মই ধুনীয়াকৈ বনাই দেখুৱালোঁ আৰু আপোনালোকে মই যেনেকৈ এই লাডুকেইটা বনাই দেখুৱালোঁ আপোনালোকে ঠিক তেনেকৈ ঘৰত বনাই খাব আৰু খাই খুব ভাল লাগে আৰু আপোনালোকেও ভাল পাব মই খাই পাইছোঁ কাৰণে আপোনালোকক বনাই মই দেখুৱাইছোঁ আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব আৰু ভাল লাগিলে এটা সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ